হেল্লো ফ্ৰেণ্ডছ, ই একাডেমি টিউটৰিয়েল চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি ডিছকাশ্যন কৰিব লৈছোঁ লিটাৰেৰী ৱৰ্কছ অফ আছাম, অসমৰ সাহিত্যৰ কেতবোৰ গুৰুত্বপূৰ্ণ তথ্য যিবোৰ আপোনাৰ জুনিয়ৰ এছিষ্টেণ্ট এক্সামবিলাকত আহিয়ে থাকে আৰু আপোনাৰ জলসিঞ্চন বিভাগৰ যিটো ইডুকেশ্যন ডিপাৰ্টমেণ্টৰ এক্সামো আহি আছে, সেইটোৰ কাৰণে যথেষ্টখিনি ইম্পৰ্টেণ্ট হয়। ছ' আহকচোন আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ফাৰ্ষ্ট আছে আপোনাৰ ইয়াত ফাৰ্ষ্ট আছামিজ চনেট, প্ৰথম অসমীয়া চনেটটো উঠিছে, এইটো হৈছে আপোনাৰ প্ৰিয়তমাৰ চিঠি আৰু এইটো আপোনাৰ লিখিছিলে হেমচন্দ্ৰ গোস্বামী। নেক্সট আছে আপোনাৰ ফাৰ্ষ্ট আছামিজ নভেল, এইটো হৈছে আপোনাৰ ভানুমতী, এইটো পদ্মনাথ গোহাঁই বৰুৱাদেৱৰ দ্বাৰা ৰচিত আছিল আৰু কেতিয়াবা চনটো সুধি দিয়ে, ছ' চনটো মই ইনক্লুড কৰিছোঁ, মনত ৰাখিব, এইটো হৈছে আপোনাৰ 1891। নেক্সট আছে আপোনাৰ ফাৰ্ষ্ট আছামিজ ডেইলী নিউজ পেপাৰ, অসমীয়া মানে আপোনাৰ যোনখন বাতৰি আকৌ ডেইলি বাতৰি দৈনিক বাতৰি আকৌ সেইখন কি, সেইখন আপোনাৰ দৈনিক বাতৰি হয় আৰু পাব্লিছ হৈছিলে আপোনাৰ 1935-ত। নেক্সট ফাৰ্ষ্ট আছামিজ বুক টু বি প্ৰিণ্টেড, প্ৰথম আপোনাৰ অসমীয়া কিতাপ যোনখন আমাৰ প্ৰিণ্ট কৰা হৈছিলে সেইখন হৈছে আপোনাৰ ধৰ্ম পুস্তক আৰু চনটো আপোনালোকে মনত ৰাখিব, এইটো আপোনাৰ 1813, 1813 চন। নেক্সট হৈছে আপোনাৰ ফাৰ্ষ্ট আছামিজ ডিক্সনাৰী, প্ৰথম অসমীয়া ডিক্সনাৰীখন উঠিছে, এইটো হৈছে আপোনাৰ অসমীয়া ইংৰাজী অভিধান, এইটো 1867 হয় আৰু এইটো আপোনাৰ সেই আছিলে, কোনে কম্পোজ কৰিছিলে, এইটো হৈছে আপোনাৰ কম্পাইল কৰিছিলে, এইটো হৈছে আপোনাৰ মাই এইটো ব্ৰনছন হ'ব লাগিছিল, স্পেলিংটো অকণমান চাই ল'ব, এইটো মিনছন হৈ আছে, এইটো ব্ৰনছন হয়, মাইলছ ব্ৰনছন। নেক্সট আপোনাৰ ফাৰ্ষ্ট জেনুইন আছামিজ ডিক্সনাৰী, প্ৰথম মানে প্ৰকৃত অসমীয়া ডিক্সনাৰী বুলি ক'লে কিন্তু আপোনাৰ এইখন হ'ব হেমকোষ, 1900 শতিকাত এখন হেৰি কৰা হৈছিলে বাই হেমচন্দ্ৰ বৰুৱা। নেক্সট আছে আপোনাৰ ফাৰ্ষ্ট আছামিজ মেগাজিন, প্ৰথম অসমীয়া যোনখন মেগাজিন আলোচনী এইখন হৈছে আপোনাৰ অৰুণোদয় আৰু 1846-ত এইখন পাব্লিছ হৈছিলে আৰু ইয়াৰে আপোনাৰ যোনখন এডিটৰ আছিলে সেইটো হৈছে আপোনাৰ নাথান ব্ৰাউন। নেক্সট আহিছে আপোনাৰ জয়ন্তী মেগাজিন ৱাজ প্ৰডিউচ বাই, জয়ন্তী যোনখন আপোনাৰ আলোচনী আছিলে সেইখন কোনে প্ৰডিউচ কৰিছিল, সেইখন হৈছিলে আপোনাৰ ৰঘুনাথ চৌধুৰী, 1937 চন, 1936-ত এইখন মানে আপোনাৰ পাব্লিছ হৈছিলে। নেক্সট আছে আপোনাৰ ফাৰ্ষ্ট আছামিজ চিলড্ৰেন মেগাজিন, অসমীয়া যোনখন আপোনাৰ শিশু মেগাজিন আলোচনী যোনখন হয় ন সেইখন হৈছে আপোনাৰ ল'ৰাবন্ধু। নেক্সট আপোনাৰ হৈছে ফাৰ্ষ্ট আছামিজ ৰোমাণ্টিক পয়েম, প্ৰথম অসমীয়া ৰোমাণ্টিক যোনখন যোনটো পয়েম হয় সেইটো হৈছে আপোনাৰ বনকুৱাৰী আৰু এইটো লিখিছিলে আপোনাৰ চন্দ্ৰকুমাৰ আগৰৱালা। নেক্সট আহিছে আপোনাৰ ফাৰ্ষ্ট শ্বৰ্ট ষ্টৰী কালেকশ্যন, শ্বৰ্ট ষ্টৰী কালেকশ্যন হৈছিলে আপোনাৰ সুৰভি আৰু এইখন আপোনাৰ সেই আছিলে লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ দ্বাৰা, এইটো মনত ৰাখি থ'ব। নেক্সট আছে আপোনাৰ ফাৰ্ষ্ট আছামিজ নভেল টু ৰিচিভ SAA মানে সাহিত্য একাডেমী এৱাৰ্ড পৰা প্ৰথম অসমীয়া নভেলখন উঠিছে, এইখন হৈছে আপোনাৰ এয়াৰিংগাম আৰু এইটো হৈছে আপোনাৰ বীৰেন্দ্ৰ কুমাৰ ফটাচিত্ৰ দেৱৰ দ্বাৰা ৰচিত নভেল আছিলে এইখন। নেক্সট ফাৰ্ষ্ট আছামিজ বুক টু ৰিচিভ ভাৰতীয় জ্ঞানপীঠ এৱাৰ্ড, মানে জ্ঞানপীঠ এৱাৰ্ড বুলি যোনটো কওঁ আমি সেইটো হৈছে আপোনাৰ মৃত্যুঞ্জয়, এইখনো আপোনাৰ একেজন ৰাইটাৰেই আছিলে বীৰেন্দ্ৰ কুমাৰ ফটাচিত্ৰদেৱ, তেখেতৰ দ্বাৰা ৰচিত কিতাপ আছিলে এইখন। নেক্সট আহিছে আপোনাৰ ফাৰ্ষ্ট আছামিজ চিলড্ৰেন নভেল, আগৰখন আছিলে মেগাজিন ল'ৰাবন্ধু, এইটো হৈছে আপোনাৰ নভেল বুলি ক'লে আপোনাৰ পাতালপুৰি আৰু এইটো হৈছে আপোনাৰ হৰগোবিন্দ শৰ্মা, তেখেতৰ দ্বাৰা ৰচিত এইখন আপোনাৰ নভেল আছিলে। নেক্সট আপোনাৰ ফাৰ্ষ্ট ইংলিছ ডেইলী নিউজ পেপাৰ, প্ৰথম ইংলিছ মানে ইংৰাজী ভাষাত ৰচিত মানে ইংৰাজী ভাষাত পাব্লিছ হোৱা মানে দৈনিক যোনখন বাতৰি পোৱা হৈছে অসমত সেইখন হৈছে আপোনাৰ দি আছাম ট্ৰিবিউন, এইখন বৰ্তমানো চলি আছে, বহুত ফেমাছ নিউজ পেপাৰ হয়, 1946-ত এখন পাব্লিছ হৈছিলে আৰু ইয়াৰে আপোনাৰ এডিটৰ আছিলে ৰাধা গোবিন্দ শৰ্মা। নেক্সট আহিছে আপোনাৰ জোনাকী ৱাজ পাব্লিছ ইন, জোনাকীটো যোনখন আপোনাৰ আলোচনী আছিলে সেইখন আপোনাৰ কেতিয়া পাব্লিছ হৈছিলে, এইখন হৈছিলে আপোনাৰ 1889 আৰু চন্দ্ৰকুমাৰ আগৰৱালা যোন তেখেত প্ৰডিউচাৰ আছিলে আৰু লগতে আপোনাৰ লক্ষ্মীনাথ বেজবৰুৱা আৰু হেমচন্দ্ৰ গোস্বামী দুয়োজন আছিলে, এই তিনিজনক আমি ত্ৰিমূৰ্তি বুলি কওঁ আৰু তিনিজন ইয়াতে আছিল জোনাকী নিউজ পেপাৰ জোনাকী আলোচনীখনৰ লগত জড়িত আছিলে। নেক্সট আহিছে আপোনাৰ ফাৰ্ষ্ট নভেল বাই ৰজনীকান্ত বৰদলৈ, ৰজনীকান্ত বৰদলৈৰ দ্বাৰা ৰচিত প্ৰথমখন নভেল সেইখন হৈছে আপোনাৰ মিৰি জীয়ৰী। নেক্সট আহিছে আপোনাৰ ফাৰ্ষ্ট ইনষ্টেঞ্চ অফ আছামিজ ৰিটেন লিটাৰেচাৰ, মানে অসমীয়া ভাষাৰ যোনটো যোনখন লিটাৰেচাৰৰ মানে প্ৰথম সেই মানে আপোনাৰ সেই ইনষ্টেঞ্চ ক'ত পোৱা যায় মানে সেইটো হৈছে আপোনাৰ সৰ্জাবাদা বুলি কোৱা যায়, সৰ্জাবাদা শ্বৰ্ট বুলি কোৱা যায়। নেক্সট হৈছে আপোনাৰ ফাৰ্ষ্ট টু ইউজ আছামিজ ৰিটেন প্ৰ'জ এজ মিডিয়াম অফ এক্সপ্ৰেশ্যন, এইটো অসমীয়া ভাষাৰ মিডিয়াম হিচাপে লিখোৱা লিখিত লিখা মানে মিডিয়াম অফ এক্সপ্ৰেশ্যন হিচাপে কোনে মানে প্ৰথম সেই কৰিছিলে এইটো হৈছে আপোনাৰ ভট্টদেৱ। নেক্সট আহিছে আপোনাৰ পয়েট্ৰি ইনোভেটেড বাই শংকৰদেৱ আৰ নোন এজ, আপোনাৰ শংকৰদেৱৰ দ্বাৰা ৰচিত যিবিলাক মানে কবিতা আছে সেইবিলাকক কি বুলি হেৰি কৰা হয় এইটো হৈছে আপোনাৰ ফটিমা।
চ' আজি ভিডিঅ'টোতো এইখিনিয়ে আছিলে। এইবোৰ গোটেইকেইটা কুৱেশ্যন অলৰেডি পৰীক্ষাত অহায়, গতিকে এইবিলাকৰ পৰা আপোনালোকৰ ৰিপিট হৈ থাকে। চ' গোটেইকেইটা বস্তু ভালদৰে চাই ল'ব আৰু আপোনালোকৰ আহিবলগীয়া এক্সামবিলাকৰ কাৰণে এইকেইটা যথেষ্টখিনি ইম্পৰ্টেণ্ট হয়। চ' আজিৰ ভিডিঅ'টোৰ ইমানখিনিয়ে। ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, লগতে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব। চ' থেংক ইউ।